অসমৰ এজোপা কোটি টকাৰ গছ। কি গছ এইজোপা? চাওঁ আহক আজি খবৰৰ বিশেষ প্ৰতিবেদন। অসমৰ এজোপা গছ, যি গছৰ প্ৰজাতিয়ে ইতিমধ্যে বিশ্বত খলকনি তুলিছে। সোণতকৈ বহু মূল্যৱান এইজোপা গছ, কি প্ৰজাতিৰ এইবিধ গছ? হয়, কেন্দ্ৰীয় চৰকাৰ আশাৰ বাতৰিলৈ অনা এইজোপা গছেই হৈছে সাঁচি গছ, যাক আগৰ গছ বুলিও জনা যায়। উল্লেখ্য যে প্ৰায় 700 বছৰ আগৰে পৰা অসমত প্ৰাকৃতিকভাৱে উৎপন্ন হোৱা এই গছৰ বাকলিৰ পৰাই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে সাঁচিপাতৰ পুথি সৃষ্টি কৰি থৈ গৈছে। হেঙুল হাইতাল ৰঙেৰে গুৰজনাই লিখি গৈছিল কীৰ্তন, গীতা, ৰত্নাৱলী আদি বহু মাহমূল্যৱান পুথি। এই গছ অসমৰ হাবি তথা মানুহৰ ঘৰৰ বাৰীতেই উৎপন্ন হয়, যদিও বৰ্তমান বিশ্ব বজাৰত 100তকৈও অধিক দাম শুনিলে হয়তো আপোনাৰো আচৰিত লাগিব। এইজোপা গছৰ মূল্য কমেও 50,000ৰ পৰা 5,00,000 পৰ্যন্ত। যদি 1 বিঘা সাঁচি অৰ্থাৎ আগৰ খেতি কৰে, তেনে বিঘাই প্ৰতি 15 বছৰৰ ভিতৰত 2 কোটি টকাৰ উপাৰ্জন কৰিব পাৰে। তাৎপৰ্য যে এই গছজোপা পূৰ্বতে একাংশ ব্যৱসায়ীয়ে একচেটীয়াভাৱে মুনাফা অৰ্জন কৰিছিল, যাৰ ফলত খেতিয়ক বা য'ত সাঁচিজোপা উৎপন্ন হয় তাৰ গৰাকীয়ে নাজানিছিল যে এই গছজোপা যে ইমান মূল্যৱান। সাধাৰণ কৃষকবাদী জনপ্ৰতিনিধি চৰকাৰক জ্ঞান শূন্যতাৰ বাবে বছৰ পাছত বছৰ, বছৰ পাছত উপেক্ষিত হৈ ৰ'ল। আজকা নামৰ এক অনুষ্ঠান সৌধ অসম সাঁচি খেতিয়ক সন্থা অসমে বহু বছৰ ধৰি এই গছজোপা প্ৰসাৰ প্ৰচাৰ কৰাৰ লগতে চাহ শিল্প তথা সোণতকৈও যে মূল্যৱান এই কথা জনপ্ৰতিনিধি আৰু অসম চৰকাৰৰ কেন্দ্ৰীয় চৰকাৰক বুজাবলৈ চেষ্টা কৰিছিল। পূৰ্বতে অবৈধ হৈ থকা গছজোপাৰ ক্ষেত্ৰত এক নীতি হোৱাৰ উপৰিও আন্তঃৰাষ্ট্ৰীয় ব্যৱসায়িক কেন্দ্ৰ আৰু গৱেষণা কেন্দ্ৰ সাঁচি অধ্যুষিত অঞ্চল যেনে যোৰহাট, গোলাঘাট, শিৱসাগৰ এই 3খন জিলাত প্ৰতিষ্ঠা কৰাৰ দাবী তুলিছিল। এটা কৈছিল যে আমি সাঁচিৰ ক্ষেত্ৰত স্পষ্ট নীতি হওক, আৰু দ্বিতীয়টো কৈছিল যে সাঁচি এটা আন্তঃৰাষ্ট্ৰীয় নিলাম কেন্দ্ৰ হওক, যিটোৰ জৰিয়তে অসমৰ সাঁচি খেতিয়ক আৰু ক্ষুদ্ৰ ব্যৱসায়ীয়ে তেওঁলোকৰ উৎপাদিত সামগ্ৰী আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সঠিক মূল্য পাবৰ কাৰণে ৰপ্তানি কৰিব পাৰে। গছৰ মূল্য বুজি শেহতীয়াকৈ আজগাৰ পৰামৰ্শ অনুসৰি ঘোষণা কৰিলে স্পষ্ট নীতি আৰু কৃষকৰ সুবিধা হোৱাকৈ গোলাঘাটত হ'ব আন্তঃৰাষ্ট্ৰীয় ব্যৱসায়িক কেন্দ্ৰ। অসমৰ অৰ্থনীতিত ভেটি টনকিয়াল কৰিব পৰা সাঁচি ক্ষেত্ৰখনক কেনেকৈ আগুৱাই লৈ যাব পাৰি, লগতে বিভিন্ন কাৰ্যসূচী হাতত লোৱা আজগাক ইতিমধ্যে উত্তৰ পূব তথা অসমৰ হাজাৰ হাজাৰ ৰাইজে সঁহাৰি জনাইছে। উল্লেখ্য যে শক্তিশালী ৰূপত কৃষকসকল ওলাই আহিলে, বিজ্ঞানসন্মতভাৱে গছ ৰোপণ কৰিলে এদিন অসম এই গছজোপাৰ বাবে পৃথিৱীৰ ভিতৰতে সুগন্ধি তেলৰ দেশ হিচাপে বিশ্বত জিলিকি উঠিব, সেয়া নিশ্চিত।